হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ মৃত্যুমুখত পৰা ৰোগীৰ কথা আপুনি নিশ্চয় শুনিছে পৃথিৱীৰ প্ৰায় 32% মৃত্যুৱে এই কার্ডিওভাস্কুলাৰ ডিজিজৰ পৰা হয় সংখ্যাৰ দিশৰ পৰা সাবলৈ গলে প্ৰকাশিত এক সমীক্ষা অনুসৰি প্ৰায় 17.9 মিলিয়ন লোকে 2019 চনত মৃত্যুক হাবতি লৈছিল কেৱলমাত্ৰ এবিধ ৰোগৰ কাৰণে হৃদযন্ত্ৰৰ কাৰ্যক্ষমতা উশাহ আৰু চেতনা হঠাতে আৰু অপ্ৰত্যাশিতভাৱে হেৰুৱাটোকে হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হোৱা বুলি কোৱা হয় এই ক্ষেত্ৰত হৃদযন্ত্ৰই হঠাতে প্ৰতিক্ৰিয়াহীনতা আৰু জ্ঞান হেৰুৱাৰ সৈতে হৃদস্পন্দন বন্ধ কৰে যদি ৰোগীয়ে তৎক্ষণাত চিকিৎসা সেৱা লাভ নকৰে অৱস্থাটো সম্ভাৱ্যভাৱে মাৰাত্মক হ'ব পাৰে কাৰ্ডিয়াক এৰেষ্টে কেনেকৈ এজন ব্যক্তিৰ মগজুৰ মৃত্যু ঘটায় চিকিৎসকসকলে পুনৰ হৃদস্পন্দন কৰিবলৈ সক্ষম হোৱাগৈ এজন ফিট আৰু যুৱ ব্যক্তি 70 মিনিটজোৰা এটা দীঘল হৃদৰোগত এটেকত আক্ৰান্ত হৈছিল চিকিৎসকসকলে ভাবিছিল যে ৰোগীজন কেতিয়াও কোমাৰ পৰা ওলাই আহিব নোৱাৰে আনকি তেওঁৰ মগজুৰ মৃত্যু হোৱা বুলি চিকিৎসকসকলে ঘোষণা কৰিছিল চিকিৎসালয়ত ৰোগীজনক যন্ত্ৰৰ জৰিয়তে খোৱা আৰু উশাহ নিশাহ দিয়াৰ প্ৰচেষ্টা চলি আছিল অৱশেষত পৰীক্ষাৰ দ্বাৰা গম পোৱা গৈছিল যে ৰোগীজনৰ মগজুত আঘাত প্ৰাপ্ত হৈছিল সেই সময়ত মগজুক মৃত বুলি ঘোষণা কৰাৰ পৰা বিচনাত পৰালৈকে লাহে লাহে খোজকাঢ়িবলৈ আৰু পুনৰ কথা পাতিবলৈ আৰম্ভ হোৱালৈকে ৰোগীৰ এই আৰোগ্যপ্ৰাপ্তিৰ যাত্ৰা লেহেমীয়া আছিল তথাপিও ই উৎসাহজনক আছিল ঘটনাটোৰ পিছত ৰোগীয়ে কেনেকৈ পুনৰ খোজকাঢ়িবলৈ আৰম্ভ কৰিছিল প্ৰথমতে চিকিৎসকে ঘোষণা কৰিছিল যে ৰোগীয়ে খোজকঢ়াৰ ক্ষমতা হেৰুৱাই পেলাইছে কিয়নো তেওঁৰ মগজুৰ মৃত্যু ঘটিছে তথাপিও অতিৰিক্ত সময় ফিজিঅ'থেৰাপী বাহ্যিক সমৰ্থনৰ সহায়ত তেওঁ লাহে লাহে খোজকাঢ়িবলৈ আৰম্ভ কৰিছিল ক্ৰমাগতভাৱে তেওঁ কথা পাতিবলৈ আৰম্ভ কৰিছিল কিন্তু এই ৰোগীজন আক্ৰান্ত হোৱা এই হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হোৱা এই প্ৰক্ৰিয়াটো আচলতে কি হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হোৱা যাক কাৰ্ডিঅ' পালমোনাৰী এৰেষ্ট বুলি কোৱা হয় যেতিয়া হৃদযন্ত্ৰই শৰীৰৰ বিভিন্ন অংশলৈ তেজ পাম্প কৰা বন্ধ কৰে তেতিয়া ইয়াক কাৰ্ডিঅ' পালমোনাৰী এৰেষ্ট বুলি কোৱা হয় যেতিয়া হঠাতে হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হয় ৰোগী এজন অচেতন হৈ পৰিব পাৰে বা তেওঁ প্ৰতিক্ৰিয়াহীন হৈ পৰে আৰু ইয়াৰ লগতে অনিয়মীয়া উশাহ নিশাহৰ লক্ষণো থাকিব পাৰে হৃদৰোগৰ সৈতে যুঁজি থাকোঁতে ৰোগী এজনৰ প্ৰাণ হেৰুৱাবলৈ বেছি সময় নালাগে যাৰ বাবে জৰুৰী চিকিৎসাৰ অতি প্ৰয়োজন যদি অত্যাধিক দীঘলীয়া সময়ৰ বাবে ৰোগীজনে চিকিৎসা লাভ নকৰে তেন্তে হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হোৱাৰ মাৰাত্মক সম্ভাৱনা থাকিব পাৰে যদি আপুনি তেনে ৰোগীৰ বাবে এম্বুলেঞ্চ এখন মাতি চিকিৎসালয় পোৱাৰ বাবে অপেক্ষা কৰি আছে আৰু নিজাববীয়াকৈ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই তেন্তে ইয়াৰ দ্বাৰা ৰোগী এজন হেৰুৱাৰ সম্ভাৱনা অতি বেছি চিকিৎসালয় পোৱাৰ বাবে বাট চাই থকাৰ সময়ত চি পি আৰ কৰিলে ৰোগী এজন জীয়াই থকাৰ পৰিস্থিতি উন্নত হোৱাত সহায়ক হয় কিন্তু চি পি আৰ কেনেকৈ কৰিব চি পি আৰ এটা সম্পাদন কৰিবলৈ এই পদক্ষেপবোৰ অনুসৰণ কৰক ব্যক্তিজনক ওপৰমুৱাকৈ শুৱাই দিয়ক তেওঁ বুকুৰ কাষত আঁঠুকাঢ়ি বহি লওক ব্যক্তিজনৰ থুতৰিটো দাঙি মূৰটো অলপ পাছলৈ হাওলাই দিয়ক ৰোগীৰ মুখখন খোলক আৰু উশাহৰ বাবে তেওঁৰ মুখত যিকোনো ধৰণৰ বাধা আছে নেকি যেনে খাদ্য বা বমি আদি লাগি আছে নেকি তাক পৰীক্ষা কৰক যদি এইসমূহ আছে তেন্তে তাক আঁতৰ কৰাৰ চেষ্টা কৰক তাৰ পাছত তেওঁ উশাহ লৈ আছেনে তাক পৰীক্ষা কৰক ইয়াৰ বাবে আপোনাৰ কাণখন ব্যক্তিজনৰ মুখৰ কাষত 10 ছেকেণ্ডতকৈ বেছি সময় ধৰি ৰাখক আৰু উশাহ নিশাহৰ শব্দ শুনিছে নেকি তাক পৰীক্ষা কৰক যদি আপুনি উশাহ নিশাহ শুনা নাই তেন্তে চি পি আৰ আৰম্ভ কৰিব পাৰে মন কৰিব যদি কোনোবা ব্যক্তি অচেতন হৈ পৰি গৈছে কিন্তু তাৰ পাছতো তেওঁৰ উশাহ নিশাহ লৈ আছে তেন্তে আপুনি চি পি আৰ নকৰিব এনে পৰিস্থিতিত তেওঁলোকৰ উশাহ নিশাহৰ হাৰ নিৰীক্ষণ কৰক আৰু তেওঁলোকে যদি কেনেবাকৈ উশাহ লোৱা বন্ধ কৰে তেনেহ'লে আপুনি চি পি আৰ আৰম্ভ কৰক চি পি আৰ কৰিবলৈ আপোনাৰ এখন হাত আনখনৰ ওপৰত এনেদৰে ৰাখক হাতৰ গুৰুহা আৰু পোন কিলাকুটিৰে বুকুৰ কেন্দ্ৰত জোৰেৰে আৰু দ্ৰুতগতিৰে ঠেলি দিয়ক প্ৰাপ্তবয়স্ক শিশু আৰু কেঁচুৱাৰ বাবে এই প্ৰক্ৰিয়া বেলেগ বেলেগ হয় কেঁচুৱাৰ বাবে মাত্ৰ এই দুটা আঙুলি শিশুৰ বাবে এখন হাত এনেদৰে আৰু প্ৰাপ্তবয়স্কৰ বাবে দুখন হাত এনেদৰে ব্যৱহাৰ কৰক এনেকৈ কমেও 30 বাৰ হেঁচক বুকুখন কমেও 2 ইঞ্চি গভীৰতালৈ ঠেলি দিয়ক তেওঁলোকৰ বুকুখন প্ৰতি মিনিটত কমেও 100 বাৰ হাৰত সংকুচিত কৰক সংকোচনৰ মাজত বুকুখন সম্পূৰ্ণৰূপে উঠি আহিবলৈ দিয়ক তাৰপাছত তেওঁলোকৰ মুখ পৰিষ্কাৰ হোৱাটো নিশ্চিত কৰি মূৰটো অলপ পাছলৈ হেলনীয়া কৰক আৰু তেওঁলোকৰ থুতৰিটো দাঙক ৰোগীৰ নাক বন্ধ কৰক আৰু আপোনাৰ মুখখন সম্পূৰ্ণকৈ সিহঁতৰ ওপৰত ৰাখক আৰু সিহঁতৰ বুকু ওপৰলৈ উঠিবলৈ ফু দিয়ক যদি প্ৰথম উশাহৰ সৈতে সিহঁতৰ বুকু ফুলি উঠা নাই তেনেহ'লে মূৰটো পুনৰ কাটি কৰি দিয়ক যদি তেওঁলোকৰ বুকু এতিয়াও দ্বিতীয় উশাহৰ সৈতে উঠা নাই তেনেহ'লে ব্যক্তিজন স্বাক্ষৰুদ্ধ হ'ব পাৰে ব্যক্তিজনে উশাহ লোৱা আৰম্ভ নকৰালৈকে বা সহায় নোহোৱালৈকে 30টা বুকু সংকোচন আৰু 2টা উশাহ উদ্ধাৰৰ চক্ৰটো পুনৰাবৃত্তি কৰক বিভিন্ন কাৰণত হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হ'ব পাৰে এই কাৰণবোৰৰ ভিতৰত হৃদযন্ত্ৰৰ অস্বাভাৱিক ছন্দ হৃদযন্ত্ৰৰ আক্ৰমণ ভালভুলাৰ হৃদাক্ৰমণ
কারোনারি ধমনী রোগ কার্ডিও মায়োপ্যাথি বা জন্মগত হৃদরোগ আদি বিভিন্ন কারণৰ বাবে এজন ব্যক্তিৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হ'ব পাৰে যদি আপোনাৰ ওচৰে পাজৰে এনে লক্ষণপ্ৰাপ্ত কোনো ৰোগীক দেখা পাইছে তেনেহলে অতি সোনকালে নিকটৱৰ্তী হস্পিটেলত ৰোগীজনক পোৱাৰ কাৰণে এখন এম্বুলেন্স মাতক তাৰ পাছতে আপুনি এনে ধৰণৰ ব্যৱস্থাসমূহ গ্ৰহণ কৰিব মনত ৰাখিব এজন ৰোগীক সুস্থ কৰি তুলিবৰ বাবে এজন অভিজ্ঞ চিকিৎসকৰ পৰামৰ্শ লোৱাটো অতিকৈ বাঞ্ছনীয়